হেল্ল' গাইজ, কেনেকুৱা আছে আপোনালোক? আশা কৰিছোঁ সকলোৱে ভালে আছে। তো মোৰ মিনি ব্লগলৈ আপোনালোকক স্বাগতম জনাইছোঁ। তো মই আৰু নাছিম গৈ আছোঁ মোৰ ঘৰৰ ওচৰতে থকা এখন দলঙলৈ। তো বলক আমি গৈ থাকোঁ আৰু আপোনালোকে ভিডিঅ'টো চাই থাকক। তো গাইজ, এনেই ঘূৰি ফুৰি আছোঁ, তো ভাবিছোঁ এটা মিনি ব্লগ বনাই দিওঁ। তো বলক গাইজ। তো গাইজ, ফাইনেলি আমি আহি গৈছোঁ। গাইজ, আৰু এটা বস্তু চাওক, নাছিম আহি খোৱাত লাগি গ'ল। মানে কি কৰিম আৰু, য'তেই যাই মানে খোৱাৰ মাজত বহুত এক্সপাৰ্ট দেই নাছিম। সো গাইজ, ভাবিছিলোঁ এটা লং ভিডিঅ' বনাম, তো বনাব পৰা নাই কাৰণ সন্ধিয়া হৈ গ'ল। এইটো চাওক, সন্ধিয়া হৈ গ'ল। তো গাইজ, যিকি নহওক, কালি মই লং ভিডিঅ' এটা দি দিম। তো আপোনালোকে অলপ মোক ছাপোৰ্ট কৰিব দেই। তো আহি আছোঁ এতিয়া নেক্সট ভিডিঅ'লৈ।